বিধায়কে বিচাৰিছে জুই জ্বলাবলৈ নিৰ্বাচনৰ বতৰত সাম্প্ৰদায়িক ৰাজনীতি সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱাৰ চেষ্টা কংগ্ৰেছী বিধায়কৰ কোৰাণ আৰু নামাজৰ নামত উচতনি মুছলমান ভোটাৰক মছজিদ মাদ্ৰাছাৰ নামত মুছলমান ভোটাৰক উত্তেজিত কৰাৰ চেষ্টা লাহৰিঘাটৰ বিধায়ক আসিফ নজৰৰ নিকৃষ্ট ৰাজনীতি প্ৰদ্যুৎ বৰদলৈৰ বাবে লাহৰিঘাটত আয়োজন কৰা নিৰ্বাচনী সভাত এইদৰে বিষ এৰিলে আসিফ নজৰে সভাত উপস্থিত আছিল নগাঁও সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ আৰু শ্ৰীকৃষ্ণক লাভ জেহাদী আখ্যা দিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু দুয়োজনেই নিৰুদ্দেশ চিত্তে শুনি থাকিল আসিফ নজৰৰ প্ৰৰোচনামূলক ভাষণ আসিফ নজৰৰ মন্তব্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে যিবোৰ কথাৰ বাস্তৱিকতা নাই সেইবোৰ বিষয়ত মন্তব্য দি মই নিৰ্বাচনৰ পৰিৱেশ বিনষ্ট কৰিব বিচৰা নাই কাৰি উত্তৰ দি লাভ নাই আৰু মই ভাবোঁ যে এইবিলাক কথা ইলেকশ্যনৰ সময়ত মানুহে কয় তাৰ কোনো বাস্তৱিকতা নাথাকে আৰু এইবিলাক কথাৰে ইলেকশ্যনৰ পৰিৱেশটো আমি বেয়া কৰিব খোজা নাই শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপি যোগদান কৰিছে শ শ সংখ্যালঘু ভোটাৰে মুছলমান ভোটাৰ দিনক দিনে বিজেপিৰ প্ৰতি আকৰ্ষিত হোৱা দেখি আতংকিত হৈ পৰা আসিফ নজৰে ধৰ্মীয় উত্তেজনা সৃষ্টি কৰি এতিয়া ভোটৰ খহনীয়া ৰোধৰ চেষ্টা কৰিছে এইদৰে বিজেপিৰ প্ৰতি সংখ্যালঘু ভোটাৰ আকৰ্ষিত হোৱাৰ সময়তেই বিজেপি বিধায়কজনে নিৰ্বাচনী সভাত কৰা সাম্প্ৰদায়িক মন্তব্যক লৈ গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি আসিফ নজৰক গ্ৰেপ্তাৰৰ দাবী উঠিছে সংখ্যালঘু সমাজৰ পৰাই যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ বিধায়ক ডাক্তৰ আসিফ নজৰ আসিফ নজৰৰ মন্তব্যৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে লাহৰিঘাটৰ সংখ্যালঘু ৰাইজ আসিফ নজৰৰ বিৰুদ্ধে লাহৰিঘাটত দাখিল কৰা হৈছে এজাহাৰ বিধায়ক আসিফ নজৰক গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য কৰিলে ডাক্তৰ নোমল মমিনেও বিজেপিয়ে কোৰাণ জ্বলাইছে বুলি বিধায়কগৰাকীয়ে কিয় ক'ব বুলি জাঙুৰ খাই উঠে নোমল মমিন এনেকুৱা ধৰণৰ কথা আজি মুছলমান সমাজৰ ভোট পাবলৈ কাৰণে মিছা কথা বিজেপিক এটা বদনাম কৰে তেওঁ প্ৰমাণ দিয়ক আমিতো কেছ ফাইল কৰোঁ মই আজিয়ে ভিডিঅ'টো গম পাইছোঁ আমি এতিয়া এডভকেটৰ লগত কথা পাতি আছোঁ তেখেতৰ এইটো কোনটো ছেকশ্যনত দি পেলাই আমি কেছ দিব পাৰে তেওঁতো এৰেষ্ট হ'ব মিছা কথা প্ৰমাণ দিয়ক
উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে সাম্প্ৰদায়িক মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছিল আমিনুল ইছলাম, শ্বেৰমান আলী, আফতাবুদ্দিন মোল্লা। এতিয়া যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ লাহৰিঘাটৰ বিধায়ক ডাক্তৰ আসিফ নজৰ। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিজেপিয়ে আপোনালোকে যেতিয়া বিজেপিৰ নেতা কোনোবা আহে তেখেতসকলক কিছুমান প্ৰশ্ন কৰিব।